মই অতিকৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ বাবে মই আজি আৰু এখন ইণ্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ। গতিকে তোমালোকে প্ৰথমৰ পৰা একেলগে চাবা আৰু ভিডিঅ'টো স্কিপ নকৰিবা, কিয়নো আজি মই তোমালোকক সেৱাই আকৌ কি কৰিছে, সেৱাৰ যিখন ৰুটিন দিছিলে, যিটো সময়সূচী দিছিলে, সেই ৰুটিনৰ সময়সূচী কিছু পৰিমাণে সাল সলনি কৰা হৈছে আৰু কি কি সাল সলনি কৰা হৈছে গোটেইখিনি বিষয় মই মোৰ আজিৰ ভিডিঅ'টোত যত্ন সহকাৰে আলোচনা কৰিবলৈ যত্ন কৰিম। গতিকে তোমালোকে যদি কোনোবাই মোৰ চেনেল নতুনকৈ আহিছে, মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'বলৈ নাপাহৰিবা। এই যিটো ৰুটিন, প্ৰথম ৰুটিনটো প্ৰকাশ পাইছিলে 9th October 2023, অৰ্থাৎ অক্টোবৰ মাহৰ ন তাৰিখত প্ৰথম ৰুটিনটো প্ৰকাশ পাইছিলে। কিন্তু এই ৰুটিনটো আকৌ ৰিচিডিউল কৰা হৈছে, কিছুমান ছাবজেক্ট কি কৰা হৈছে, কিছুমান সময়সূচীৰ পৰিৱৰ্তন কৰা হৈছে, কিছুমান ছাবজেক্টৰ মানে ডেটটো অলপ সাল সলনি কৰা হৈছে। কি কি সাল সলনি কৰা হৈছে তোমালোকক মই বিতংভাৱে দেখাবলৈ যত্ন কৰিম। এতিয়া মই মূল ভিডিঅ'টো আৰম্ভ কৰিম। এইখন হ'ল তোমালোকৰ আগৰ ৰুটিন, ঠিক আছে? এইখন হ'ল তোমালোকৰ 9 অক্টোবৰ তাৰিখৰ এখন যিখন ৰুটিন দিছিলে, এইখন হ'ল পুৰণা ৰুটিন। গতিকে তোমালোকে কিন্তু পুৰণা ৰুটিনটো ফ'ল' নকৰিবা। এইবাৰ নতুন সেৱাই যিখন ৰুটিন দিছে, সেই ৰুটিনটো মই তোমালোকক দেখাম। তোমালোকে সেই ৰুটিনটো মোৰ ভিডিঅ'ৰ পৰা চাই তোমালোকে নোটবুকত লিখি ল'বা, ঠিক আছে? তেতিয়াহ'লে তোমালোকৰ কোনো ধৰণৰ খেলি মেলি নহ'ব। মই ভিডিঅ'টো দিওঁতে অলপ পলম হ'ল, কিয়নো মই অলপ ব্যস্ত আছিলোঁ। সেইকাৰণে মোৰ ভিডিঅ'টো, এই যিটো ৰুটিনটো অলপ কেইদিন আগতে প্ৰকাশ পাইছে, কিন্তু মই অলপ দিওঁতে অলপ লেট হোৱাৰ কাৰণে মই এতিয়া মই সেই যিটো নতুন যিখন ৰুটিন, সেই ৰুটিনটো তোমালোকক মই এতিয়া দেখাম। আৰু এইখন হ'ল সেৱাৰ যিখন নতুন ৰুটিন প্ৰকাশ কৰিছে, সেইখনৰ নতুন ৰুটিন। এইটো 3rd November 2023, 3 নৱেম্বৰৰ দিনাখন এই ৰুটিনটো আকৌ প্ৰকাশ কৰিছে, কিছুমান সময়ৰ সাল সলনি কৰি, ঠিক আছে? এতিয়া মই এই ৰুটিনটো তোমালোকক দেখাই ল'ম, ঠিক আছে? এতিয়া তোমালোকে ইয়াতে প্ৰথমতে দেখাম তোমালোকক, এতিয়া তোমালোকে ইয়াতে দেখিবলৈ পাইছা ফেব্ৰুৱাৰী মাহৰ ষোল্ল তাৰিখত যিটো ইংৰাজী পৰীক্ষা আছিলে, এইটোৰ কোনো সাল সলনি কৰা নাই। এইটো মৰ্ণিং শ্বিফ্টত হ'ব আৰু ৰাতিপুৱা 9 বজাৰ পৰা 12 বজাৰ ভিতৰত এই পৰীক্ষাটো হ'ব, ঠিক আছে? তাৰপিছত নেক্সটটো আছিলে 17 ফেব্ৰুৱাৰীৰ দিনাখন, ঠিক আছে? 17 ফেব্ৰুৱাৰীৰ দিনাখন কিছুমান ইলেক্টিভ ছাবজেক্টৰ পৰীক্ষা হ'ব, যেনেকুৱা মিউজিক, ডেন্স, উডক্ৰাফ্ট, বেংগুলী, এইবিলাক ইলেক্টিভ ছাবজেক্ট। এইটো কেইটা হ'ব মৰ্ণিং শ্বিফ্টত, আৰু ইভিনিং শ্বিফ্টত 1:30 বজাৰ পৰা 4:30 বজালৈ হ'ব। আৰু ইভিনিং শ্বিফ্টত আছে মণিপুৰী ইলেক্টিভ আৰু চান্তালি ইলেক্টিভ, ঠিক আছে? তাৰপিছত তোমালোকক দেখাম, চৰি মই আকৌ দেখাব লাগিব, যাতে তোমালোকে দেখিবলৈ পাইছা 19 ফেব্ৰুৱাৰী, ঠিক আছে? ফেব্ৰুৱাৰী মাহৰ 19 তাৰিখত তোমালোকৰ কি হ'ব, ছ'চিয়েল ছায়েঞ্চ। কিন্তু এই ছ'চিয়েল ছায়েঞ্চটো আগত কিন্তু কি আছিল, ফেব্ৰুৱাৰী মাহৰ 20 তাৰিখতহে এই পৰীক্ষাটো আছিলে, ঠিক আছে? এইটো নতুনকৈ এইটো সাল সলনি কৰা হৈছে। মৰ্ণিং শ্বিফ্টত আগতো আছিল, এতিয়াও মৰ্ণিং শ্বিফ্টত আছে, কিন্তু আগত আছিল 20 তাৰিখত, এতিয়া কৰিছে 19 তাৰিখত, ঠিক আছে? এতিয়া নেক্সট 21 তাৰিখত যিখিনি আছিলে, 21 তাৰিখত ইয়াতে কোনো ধৰণৰ সাল সলনি কৰা হোৱা নাই। ইয়াতে ফেব্ৰুৱাৰী মাহৰ 21 তাৰিখত 2024 চনত ইয়াতে ভালেকেইটামান ইলেক্টিভ ছাবজেক্ট আছে। তোমালোকে এইকেইটা কওঁতে মই যদি ক'বলৈ যাওঁ, ভিডিঅ'টো অলপ দীঘলী হ'ব, তোমালোকে চাই ল'বা, লাগিলে তোমালোকে এটা স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা। কিন্তু ইভিনিং শ্বিফ্টত আছে এছামিছ ইলেক্টিভ, ঠিক আছে? তাৰপিছত নেক্সট চৰি মই এইটো আকৌ দেখাব লাগিব, তাৰপিছত ফেব্ৰুৱাৰী মাহৰ 23 তাৰিখত ইয়াতে কোনো ধৰণৰ সাল সলনি কৰা নাই। আগতো MIL আৰু ইংলিছ IELTS আছিলে, মৰ্ণিং শ্বিফ্টত আছিল, এইবাৰো মৰ্ণিং শ্বিফ্টতে আছে, আৰু ইভিনিং শ্বিফ্টত কোনো ধৰণৰ পৰীক্ষা নাই, ঠিক আছে? এতিয়া আকৌ এটা দেখা, এতিয়া নেক্সট এতিয়া 27 ফেব্ৰুৱাৰীৰ দিনাখন, ঠিক আছে? 27 ফেব্ৰুৱাৰীৰ দিনাখন কি হ'ব, জেনেৰেল ছায়েঞ্চ। কিন্তু এই জেনেৰেল ছায়েঞ্চটো আগত আছিল 26 ফেব্ৰুৱাৰীৰ দিনাখন, ঠিক আছে? এই ফেব্ৰুৱাৰী কিমান তাৰিখত আছিল, 26 ফেব্ৰুৱাৰীৰ দিনাখন আছিলে, কিন্তু এতিয়া হ'ব 27 ফেব্ৰুৱাৰীৰ দিনাখন এই পৰীক্ষাটো হ'ব, ঠিক আছে? আৰু এটা কথা, ইয়াতে আৰু এটা চেঞ্জ হৈছে, ইয়াতে 27 ফেব্ৰুৱাৰীৰ দিনাখন কি হ'ব, মৰ্ণিং শ্বিফ্টত হ'ব জেনেৰেল ছায়েঞ্চ, ঠিক আছে? আৰু এই যিটো ৱেভিং এণ্ড টেক্সটাইল ডিজাইন ইলেক্টিভ আৰু বড়ো ইলেক্টিভ, এইকেইটা 27 তাৰিখত
মৰ্ণিং শ্বিফ্টত আছিল আগত, কিন্তু এইটো 27 তাৰিখত ইভিনিং শ্বিফ্টত কৰিছে, ঠিক আছে, এইখিনি অলপ চেঞ্জ কৰিছে। তাৰপিছত নেক্সট দেখাম মই, চৰি, তাৰপিছত 29 তাৰিখত কি আছে, 29 তাৰিখত মৰ্ণিং শ্বিফ্টত আছে জেনেৰেল মেথামেটিক্স, এইটোৰ কোনো ধৰণৰ সাল সলনি কৰা নাই, আগৰ ধৰি আছে। তাৰপিছত নেক্সট আছে 2 মাৰ্চ, অৰ্থাৎ মাৰ্চ মাহৰ 2 তাৰিখত হিন্দী ইলেক্টিভ, গাৰ্মেণ্ট ডিজাইনিং ইলেক্টিভ, এইটো মৰ্ণিং শ্বিফ্টত আগত যেনেকুৱা আছিল এতিয়াও তেনেকুৱাই আছে, ইয়াতে কোনো ধৰণৰ সাল সলনি কৰা হোৱা নাই, ঠিক আছে। তাৰপিছত তোমাৰ মাৰ্চ মাহৰ 4 তাৰিখত এইটো লাষ্ট পৰীক্ষা, আৰু সেইদিনাখন কিন্তু ভালেকেইটা পৰীক্ষা আছে তোমালোকে দেখিবলৈ পাইছা, এডভান্স মেথামেটিক্স ইলেক্টিভ ছাবজেক্ট, জিঅ'গ্ৰাফী ইলেক্টিভ, হিষ্ট্ৰী ইলেক্টিভ, সাংস্কৃত ইলেক্টিভ, কম্পিউটাৰ ছায়েন্স ইলেক্টিভ, কমাৰ্চ ইলেক্টিভ, হোম ছায়েন্স ইলেক্টিভ, এৰাবিক ইলেক্টিভ, পাৰ্চিয়ান ইলেক্টিভ, নেপালী ইলেক্টিভ, আৰু ইভিনিং ছিটো কি আছে, ফাইন আৰ্টছ ইলেক্টিভ, এইকেইটা ছাবজেক্ট আছে, ঠিক আছে। ইয়াতে নিয়মখিনি আগৰ ধৰেই আছে, ইয়াতে কোনো ধৰণৰ নিয়মৰ সাল সলনি কৰা হোৱা নাই, ইয়াতে আগত মই দেখাইছিলোঁ, আগৰ ভিডিঅ'টো তোমালোকে যদি চোৱা নাই ইয়াতে চাবা, তোমালোকে কি কৰা হ'ব, 5 মিনিটছ এক্সট্ৰা টাইম ইজ এলাউড, হাঁ, ফ্ৰম 8:55 to 9 AM ইন দ্য মৰ্ণিং শ্বিফ্ট, মানে 5 মিনিট আগতীয়াকৈ দিয়া হ'ব, 8:55 পৰা 9টালৈকে 5 মিনিট আগত সোমাই বেছি দিয়া হ'ব, আৰু ইভিনিং শ্বিফ্টত কি কৰা হ'ব, ইভিনিং শ্বিফ্টৰ কাৰণেও মানে 1:30টাৰ পৰা পৰীক্ষা হ'ব, কিন্তু 1:25ত তোমালোকক কি দিয়া হ'ব, কুৱেশ্যন পেপাৰখিনি দিয়া হ'ব, ঠিক আছে। ইয়াতে তোমালোকৰ MIL খিনি ইয়াতে দিয়া আছে, MIL ছাবজেক্টখিনি ইয়াতে দিয়া আছে, তাৰপিছত ইলেক্টিভ ছাবজেক্টখিনিৰ ইয়াতে কিবাটো দিয়া আছে, তোমালোকে এইখিনি চাই ল'বা, ঠিক আছে। এতিয়া এই যিটো সাল সলনি কৰিলে, কি কি ছাবজেক্ট সাল সলনি কৰিছে তাৰ ওপৰতো চাবা, এখন ধুনীয়াকৈ এখন এই যিটো ৰিচিডুল, যিটো কৰিজেণ্ডাম কৰিছে, মানে যিখিনি সাল সলনি কৰিছে তাৰ ওপৰত এখন নতুন এখন সোমাই হৈছে প্ৰকাশ কৰিছে, সেইখিনি মই দেখাবলৈ যত্ন কৰিম। ইয়াতে এখন কৰিজেণ্ডাম দিছে, ঠিক আছে, কৰিজেণ্ডাম, ইয়াতে কৰিজেণ্ডামত কি কি কৰিছে, ইয়াতে কিছুমান বিষয় আছে, যেনেকুৱা ইয়াতে কৈছে ছিৰিয়েল নাম্বাৰ, তাৰপিছত আছে ছাবজেক্ট, তাৰপিছত আছে অল্ড ডেট অফ এক্সামিনেশ্যন এণ্ড টাইম আৰু ৰিভাইজ ডেট, ঠিক আছে। এই ছ'চিয়েল ছায়েন্সটো প্ৰথমত আছে, এইটো 20 তাৰিখত আছিলে, 20 ফেব্ৰুৱাৰী দিনাখন, কিন্তু সেইটো 20 ফেব্ৰুৱাৰী দিনাখন আছিলে যদিও সেইটো পিছত যিটো ৰুটিন দিছে সেইটো তোমাৰ কি কৰিছে, 19 ফেব্ৰুৱাৰী দিনাখনহে কৰিছে। জেনেৰেল ছায়েন্স আগত আছিল 26 ফেব্ৰুৱাৰী দিনাখন, এইটো কি কৰিছে আকৌ 27 ফেব্ৰুৱাৰী দিনাখন মৰ্ণিং শ্বিফ্টত আছিল, মৰ্ণিং শ্বিফ্টতে ৰাখিছে। আৰু 3 নম্বৰ আছে ৱেবিং এণ্ড টেক্সটাইল ডিজাইন ইলেক্টিভ আৰু বড়ো ইলেক্টিভ, এইকেইটা 27 তাৰিখত মৰ্ণিং শ্বিফ্টত আছিলে, কিন্তু এইটো মানে কৰিজেণ্ডাম উলিয়াই কি কৰিছে, এইটো 27 ফেব্ৰুৱাৰী দিনাখন ইভিনিং শ্বিফ্টত কৰিছে। তো মই ভাবোঁ মোৰ ভিডিঅ'টো চাই মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ অলপ হ'লেও তোমালোকে উপকৃত হৈছা, গতিকে তোমালোকে যদি মোৰ চেনেল নতুন কাহিছা মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা, থেংক ইউ।